আজি আমি এই ভিডিওটোত 5 নম্বৰ 11 আয়তন আৰু ভৰৰ যোগ তাৰ পৃষ্ঠা নম্বৰ 140ত যিবিলাক অংক দিছে ইতিমধ্যে আমি যোৱা ভিডিওটোত কেইটামান অংক কৰিছিলো আজি এই ভিডিওটো আমি কেইটামান অংক কৰিম এতিয়া আমি প্ৰথম অংকটো লৈছো তোমালোকৰ কিতাপৰ 140 নম্বৰ পৃষ্ঠাত এটো আছে তোমালোকে কিতাপ মেলি চাবা ৰমেনে বজাৰলৈ গৈ 5 কিলোগ্ৰাম চাউল 2 কিলোগ্ৰাম দাইল আৰু 1 কিলোগ্ৰাম চেনি মোনাখনত ভৰাই আনিলে তেওঁৰ মোনাখনৰ ওজন গ্ৰামত প্ৰকাশ কৰা এতিয়া ইয়াত বুজিবলগীয়া কথাটো কি যে তেওঁ কি বস্তু আনিছে চাউল দাইল আৰু চেনি কিন্তু ইয়াত কিহত প্ৰকাশ কৰিছে কিলোগ্ৰামত তেওঁ না বস্তুবোৰ ইয়াত কিলোগ্ৰামত দিয়া আছে কিন্তু আমাক লাষ্টত সুধিছে কি ওজনবোৰ আকৌ গ্ৰামত প্ৰকাশ কৰিবলৈ ক'লে তাৰ মানে অংকটো আমাক কি কৰিব দিছে কিলোগ্ৰামৰ পৰা গ্ৰামলৈ নিবলৈ দিছে এতিয়া এই অংকটো আমি এই ধৰণে সমাধান কৰিব পাৰো আমি যেতিয়া সমাধান কৰিবলৈ যাম ৰমেনে অনা বস্তু কেইটা কিলোগ্ৰামৰ পৰা আমি গ্ৰামলৈ নি ল'ব লাগিব তেওঁ প্ৰথমে কি লৈছিলে চাউল ললে 5 কিলোগ্ৰাম আৰু এই 5 কিলোগ্ৰাম চাউলক যদি আমি গ্ৰামলৈ নিও তেতিয়ালে কি কৰিব লাগিব 500 1000 গ্ৰামে যদি আমি পূৰণ কৰি দিও ই গ্ৰামলৈ গুচি যাব আমি কিমান পাম 5000 গ্ৰাম পালো ঠিক সেইদৰে দাইল কিমান কিনিলে 2 কিলোগ্ৰাম আৰু 2 কিলোগ্ৰামক আমি 2ক যদি 1000 এ পূৰণ কৰি দিও তেতিয়ালে ইউ কলৈ গুচি যাব গ্ৰামলৈ গুচি যাব 2000 গ্ৰাম পাম আমি 2000 গ্ৰাম ঠিক সেইদৰে চেনি তেওঁ কিনিছিলে 1 কিলোগ্ৰাম আৰু ইয়াক যদি আমি গ্ৰামলৈ নিও ইয়াকো 1000 এ পূৰণ কৰিব লাগিব তেতিয়া আমি পাম 1000 গ্ৰাম তাৰ মানে তেওঁ যি বস্তু কিনিলে আমি সকলোখিনি গ্ৰামলৈ লৈ গলো কিলোগ্ৰামৰ পৰা গ্ৰামলৈ লৈ গলো এতিয়া কৈছে তেওঁ মুঠতে যি বস্তু কিনিছিল সেই বস্তুখিনিৰ ওজন কিমান হ'ব হেতু কৰিবৰ কাৰণে আমি কি কৰিব লাগিব গোটেইখিনি যোগ কৰিব লাগিব আমাক সুধিছে লাষ্টত তেওঁ মোনাখনৰ ওজন গ্ৰামত প্ৰকাশ কৰা তেওঁ মোনাখনৰ ওজন হেতু কৰিবৰ কাৰণে আমি ইয়াক এইকেইটাক যোগ কৰি দিব লাগিব 5000 2000 1000 গ্ৰাম আমি গোটেইকেইটাকে যোগ কৰিলে আমি পাম 8000 গ্ৰাম তেতিয়ালে আমাৰ আনসাৰ কি পালো আমি পালো তেওঁ মোনাখনৰ ওজন কিমান 8000 গ্ৰাম বুজি পাইছা এতিয়া 2 নম্বৰ প্ৰশ্নটোত কি দিছে গধুৰ যান-বাহন জোখা কেন্দ্ৰ এটাত এখন মিনি ট্ৰাকৰ ওজন 2950 কিলোগ্ৰাম পালে ট্ৰাকখনৰ ওজন কুইণ্টলত প্ৰকাশ কৰা এবাৰ আমাক কি কৈছে কিলোগ্ৰামৰ পৰা কুইণ্টললৈ নিব লাগে আমি যেতিয়া এই প্ৰশ্নটো সমাধান কৰিম আমি প্ৰথমে মনত পেলাব লাগিব যে কিমান কিলোগ্ৰামে 1 কুইণ্টল এতিয়া আমি কি কৰিব লাগিব প্ৰথমে কিমান কিলোগ্ৰামে 1 কুইণ্টল সেই কথাটো আমি চাব লাগিব গতিকে আমি জানো ইতিমধ্যে আমি কিতাপত পাইছো যে 100 কিলোগ্ৰামে 1 কুইণ্টল কিমান 100 কিলোগ্ৰামে 1 কুইণ্টল এই কথাটো আমাৰ কিতাপত দিয়া আছে গতিকে আমি মনত পেলাই লিখিছো যে 100 কিলোগ্ৰামে 1 কুইণ্টল তেতিয়া হলে 2950 কিলোগ্ৰামক কুইণ্টললৈ নিবলৈ হলে কি কৰিব লাগিব আমি 100 ৰে হৰণ কৰিব লাগিব গতিকে আমি এনেকৈ পাতিব পাৰো এতেকে ট্ৰাকখনৰ ওজন কুইণ্টলত হ'ব
আমি কি কৰিব লাগিব এই 2950ক আমি কিহেৰে হৰণ কৰিব লাগিব 1ৰে হৰণ কৰিব লাগিব 1ৰে হৰণ কৰি দিব লাগিব কিয় হৰণ কৰিম 1ৰে কাৰণ আমি জানো 100 কিলোগ্ৰামে 1 কুইণ্টল গতিকে যেতিয়া 2950ক আমি 1ৰে হৰণ কৰি দিম হেতু কুইণ্টললৈ গুচি যাব তাৰ পিছত আমি ইয়াক দশমিকলৈ নিব লাগিব আমি জানো যদি 00 পা আমি ইয়াক কটাকটি কৰিলো এটো 0 কাটিলো তাৰ পিছত আমাৰ তলত থাকিলে 10 ওপৰত থাকিলে 295 গতিকে আমি কি কৰিম আমি এটো 295 টো তলত পাতি ললো যেহেতু তলত এটা 0 আছে গতিকে আমি এটা সংখ্যা এৰি এখিনি দশমিক দিব লাগিব আৰু আমাৰ আনসাৰটো আমি পাই যাম কিমান পালো 29.5 কুইণ্টল তেতিয়া হলে 2950 কিলোগ্ৰামক যদি আমি কুইণ্টললৈ নিও তেতিয়া হলে আমি পাম 29.5 কুইণ্টল তেতিয়া হলে আমাৰ উত্তৰ কি হ'ব 29.5 কুইণ্টল এতিয়া আমি 3 নম্বৰটো কৰিম 3 নম্বৰটো কি কৰিবলৈ দিছে আমি পঢ়ি চাও ময়ূৰী জ্বৰ হওঁতে ডাক্তৰে আন্দৰবৰ লগতে প্যাৰাচিটামল 500 মিলিগ্ৰাম টেবলেট দিনে 3 বাৰ কৈ খাবলৈ দিলে যদি ডাক্তৰে 3 দিন খাবলৈ দিয়ে তেনে হলে ময়ূৰীয়ে কিমান গ্ৰাম প্যাৰাচিটামল খালে কিন্তু এটা কথা আমি চাব লাগিব ইয়াৰ আছে মিলিগ্ৰামত আমাক লাষ্টত নিব কৈছে গ্ৰামত গতিকে আমি ইয়াত কেনেকৈ কৰিম আমি সমাধান কৰিবলৈ হলে আমি চেক কৰিব লাগিব প্ৰথমে চাব লাগিব যে এদিনত কিমান টেবলেট খাইছে ময়ূৰীয়ে এদিনত খায় কিমান খায় 500 মিলিগ্ৰাম কৈ 3 বাৰ কিমান 500 মিলিগ্ৰাম কেইবাৰ খাইছে 3 বাৰকে খাইছে তাৰ মানে এদিনত টোটাল খাইছে তেওঁ 500 মিলিগ্ৰামক যদি আমি 3 ৰে পূৰণ কৰিম তেতিয়া হলে হ'ব 1500 মিলিগ্ৰাম হৈছে তেতিয়ালে এদিনত আমি কিমান টেবলেট খালে সেই কথাটো আমি উলিয়াই ললো এদিনত তেওঁ খালে টেবলেট 1500 মিলিগ্ৰাম বুজি পাইছনে কথাটো আকৌ আমাক প্ৰশ্নটো দিছে যে ডাক্তৰে 3 দিন খাবলৈ কৈছে তাৰ মানে এনেকুৱা 3 দিন খাবলৈ কৈছে তেতিয়া হলে আমি কি কৰিব লাগিব এই 1500 মিলিগ্ৰামক আমি 3 ৰে পূৰণ কৰিব লাগিব আমি পূৰণ কৰি দিও এতিয়া আমি 3 দিনত কিমান টেবলেট খায় হেতু উলিয়াব লাগিব গতিকে 3 দিনত টেবলেট খায় হেতু উলিয়াবৰ কাৰণে আমি এদিনত যিমানখিনি খায় হেতুক 3 ৰে পূৰণ কৰি দিলে হৈ যাব তেওঁ এদিনত খায় 1500 মিলিগ্ৰাম আমি কি কৰিলো এই 1500 মিলিগ্ৰামক আমি 3 ৰে পূৰণ কৰি দিব লাগিব তেতিয়া হলে আমি কি পাম 4500 1500 যদি আমি 3 ৰে পূৰণ কৰি দিও তেতিয়া হলে আমি পাম 4500 মিলিগ্ৰাম কিন্তু অংক আমাৰ এখিনতে শেষ হৈ যোৱা নাই কিয় আমাক লাষ্টত সুধিছে কিন্তু গ্ৰামত কিমান গ্ৰাম খালে কিন্তু আমি এতিয়া কি পাইছো আমি উলিয়াইছো মিলিগ্ৰামত গতিকে আমি এই 4500 মিলিগ্ৰামক পুনৰ গ্ৰামলৈ নিব লাগিব গতিকে 4500 মিলিগ্ৰামক গ্ৰামলৈ নিলে হ'ব আমি কি কৰিব লাগিব হে 45 মিলিগ্ৰামক আমি গ্ৰামলৈ নিবলৈ কি কৰিব লাগিব আমি 1000 ৰে হৰণ কৰি দিব লাগিব আমি যদি 1000 ৰে হৰণ কৰি দিও ই গ্ৰামলৈ গুচি যাব তেতিয়া হলে এটো শূন্য দি ইয়াক কাটিলো
এইটো 0 দি ইয়াক কাটিলো লাষ্টত থাকিলে আমাৰ তলত 10 আৰু ওপৰত 45 গতিকে আমি দশমিক যদি দিও আমাৰ হ'ব 4.5 4.5 গ্ৰাম 5 গ্ৰাম গতিকে আমি ফাইনাল আনসাৰ কি পালো যে ময়ূৰীয়ে কিমান গ্ৰাম প্যাৰাচিটামল খালে আমি উত্তৰ পালো 4.5 গ্ৰাম 4.5 গ্ৰাম গতিকে আজি আমি এই ভিডিওটো তিনিটা অংক কৰিছো 1 2 3 140 নম্বৰ পৃষ্ঠাৰ অংককিটা দীঘল গতিকে তোমালোকে বুজি কেনেকৈ কৰিছো এই ভিডিওটো চাই অংককিটা কৰিবলৈ চেষ্টা কৰিবা হ'ব আৰু পিছৰ ভিডিওত আমি ইয়াৰ নেক্সট পাৰ্টটো আলোচনা কৰিম